নমস্কাৰ বন্ধুসকল, মই ইউটিউব চেনেল দীপাংকৰ মেডিকেল ডোজ আছামলৈ স্বাগতম জনাইছোঁ। আজি আমাৰ ভিডিঅ' টপিকটো হৈছে ORSৰ ওপৰত। ORSটো মানুহে চবেই চিনি পায়। তাৰ বিষয়ে কি কি গুণ আছে আচলতে বহুত মানুহে নাজানে, তাৰ বিষয়ে ক'ব ওলাইছোঁ। আচলতে আমাৰ এতিয়া সাধাৰণতে আমাৰ গ্ৰীষ্মকালত বিশেষকৈ কিছুমান এনেকুৱা শিশু আছে, বহুতো পানী লগা সমস্যা হয়। এই ক্ষেত্ৰত সঠিক চিকিৎসা কি সেইটো আচলতে মানুহে গম নাপায়। শিশুৰ লগতে গ্ৰীষ্মকালত আমাৰ পানী লগা সমস্যা বয়সস্থ লোকৰ ক্ষেত্ৰতো দেখা যায়। যদি আপুনি ডিচেণ্টাৰী, ডায়েৰিয়া আদি পানী লগা সমস্যা দূৰ কৰিব বিচাৰিছে, তেন্তে এনে অৱস্থাত আপুনি ORS পাউডাৰটো ব্যৱহাৰ কৰি আপুনি বহুতখিনি সমস্যা সমাধান কৰিব পাৰে। আৰু তাকে আজি ORS পাউডাৰ ব্যৱহাৰ ক্ষেত্ৰত আপোনালোকৰ গুৰুত্বপূৰ্ণ ভূমিকা আমাৰ কি কি আছে, তাৰ ORSটো কি হয়, ORSত কি কি সুবিধা আছে, ইয়াৰ বিষয়ে বিতংকে ক'ব লৈছোঁ। আৰু আপোনালোকে ঘৰত কম সময়তে ORS পাউডাৰ কেনেকৈ বনাব পাৰে তাৰ বিষয়ে আপোনালোকক ক'ব চেষ্টা কৰিম। ORS পাউডাৰ হৈছে এই যি আমাৰ যিটো কণ্টেইনত থাকে, যেতিয়া কোনোবাই শৰীৰত পানীৰ অভাৱটো অনুভৱ কৰিবলৈ আৰম্ভ কৰে বা ইয়াৰ লক্ষণসমূহ দেখিবলৈ আৰম্ভ কৰে, তাৰপিছত যদি আমি তাৎক্ষণিকভাৱে ইয়াৰ প্ৰাথমিক চিকিৎসা বাবে ভোগা ব্যক্তিজনক যদি আমি ৰয়েল যিটো ৰিহাইড্ৰেশ্যন চলিউশ্যন ORS পাউডাৰটো দিব লাগে, যদি আপোনাৰ শৰীৰত পানী নাটনি হৈছে, তেন্তে আপুনি তৎক্ষণাৎভাৱে সঠিক বজাৰৰ পৰা বিক্ৰী হোৱা ORSও ব্যৱহাৰ কৰিব পাৰে আচলতে। আৰু আপুনি ইচ্ছা কৰিলে ঘৰতে ORS বনাব পাৰে, কিন্তু ই বজাৰতকৈ বহুত লেহেমীয়াত কাম কৰে। যদি শিশুৱে ডায়েৰিয়া বা ডিচেণ্টাৰী সমস্যা ভুগি থাকে বা হৈ থাকে, তেন্তে শিশুক ORSৰ সমাধান দিব লাগে আৰু ইয়াৰ লগে লগে শৰীৰৰ পানীৰ অভাৱটো পূৰণ কৰিবলৈ সি আৰম্ভ কৰে। কেতিয়া ORSটো ব্যৱহাৰ কৰিব লাগে? আচলতে পানী নাটনি হ'লে বিভিন্ন পৰিমাণত দিব লাগিব আৰু ইয়াক ক্ষমতা অনুসৰি পৰ্যাপ্ত পৰিমাণে ব্যৱহাৰ কৰিব পাৰি। ইয়াৰ কোনো পাৰ্শ্বক্ৰিয়া নাথাকে। আচলতে যেতিয়া কোনো প্ৰাপ্তবয়স্ক বা শিশুৱে দিনটোত 3বাৰতকৈ অধিক ডায়েৰিয়া বা ডিচেণ্টাৰীত সমস্যা হ'বলৈ আৰম্ভ কৰে, তেতিয়া তাৰ লগে পিছতে আমাৰ যিটো ORS চলিউশ্যনটো আমি ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া ঘৰত আমি ORS পাউডাৰটো কেনেকৈ বনাব পৰা হয়? আমি যদি 1 লিটাৰ উতলা পানীত ঠাণ্ডা কৰি যদি ফিল্টাৰ কৰি লওঁ আৰু 1 চামুচ নিমখ আৰু এটা নেমুৰ ৰস আৰু প্ৰয়োজন অনুসৰি চেনি যদি আমি মিহলাই দ্ৰৱ এটা বনাই লওঁ, তেতিয়া সেই আমাৰ এইটো হোমমেড ORSৰ নিচিনাই হৈ যায় আৰু খাব পৰা উপযুক্ত হয়। যদি আপুনি বজাৰৰ পৰা বনোৱা এটা ৰেডিমেড ORS লয়, তাৰপিছত ইয়াক বনোৱাৰ গোটেই পদ্ধতি ষ্টেপ বাই ষ্টেপ পেপাৰৰ ওপৰত কোৱা হয়। আচলতে সেইবোৰ ভালদৰে পঢ়ি বা ORS পাউডাৰ প্ৰস্তুত কৰিব লাগিব। তাৰপিছত আপুনি ইয়াক ভালদৰে অলপ পান কৰিব লাগিব। ৰেডিমেড ORSৰ সাধাৰণ কেনেকৈ প্ৰস্তুত হয়? ORSৰ ভিতৰত মূলত 3বিধ খনিজ পদাৰ্থ উপস্থিত থাকে, যেনেকৈ ছডিয়াম থাকে, পটাছিয়াম থাকে, ডেক্সট্ৰ'ৰেজ থাকে। এইবোৰ বস্তুৰ জৰিয়তে ORSৰ সমাধান প্ৰস্তুত কৰা হয় আৰু তাৰ পিছত এই সমাধান শৰীৰত গ্লুক'জৰ অভাৱ পূৰণ কৰাত সহায় কৰে আৰু শৰীৰৰ শক্তি প্ৰদান কৰাত সহায় কৰে। এতিয়া জানো আমি ঘৰতে ORS সমাধান বনাবৰ কাৰণে কি কি উপায় আছে, তাকে ক'ব ওলাইছোঁ। যদি আমি 1 লিটাৰ পানী উতলাই তাৰপিছত ঠাণ্ডা হ'বলৈ দিব লাগে, এতিয়া তাত এটা পেকেট প্ৰায় 4 চামুচ ORS দিব লাগে। এতিয়া ইয়াৰ 24 ঘণ্টা ব্যৱহাৰ কৰিব পাৰিব আপুনি। প্ৰয়োজন অনুসৰি পানীটো পান কৰি থাকিলে হ'ব, দিনটো যিমানখিনি পাৰে। এতিয়া ক'ব ওলাইছোঁ আমাৰ ORS পাউডাৰ ব্যৱহাৰ কৰিলে আমাৰ কি কি উপকাৰ আছে বা উপকাৰিতা হয়। ORS পাউডাৰৰ উপকাৰিতা হৈছে ইয়াৰ শৰীৰত পানীৰ অভাৱটো আমি পূৰণ কৰিবলৈ ব্যৱহাৰ কৰা হয় আৰু শৰীৰত শক্তি বজাই ৰখাৰ বাবে অধিক উপকাৰী আছে। আৰু শৰীৰত পানীৰ অভাৱ পূৰণ কৰাত সহায়ক। যেতিয়া আমাৰ শৰীৰত পানীৰ প্ৰভাৱটো বেছিকৈ হয়, তেতিয়া মানুহ এজন সঠিকভাৱে থিয় হ'ব নোৱাৰে আৰু যিকোনো ধৰণৰ কাম কৰিবলৈ তেওঁ বহুতো অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় আৰু এনে অৱস্থাতে মানুহজন মূৰ্ছা যাবও পাৰে। বহুতে বিশ্বাস কৰে যে পানীৰ নাটনি হ'লে আমি অধিক পৰিমাণে পানী খোৱা উচিত হয়, কিন্তু পানীৰ অভাৱ পূৰণৰ বাবে এইটো এটা নিশ্চিত সমাধান নহয় যে যেতিয়া আমি পানীৰ অভাৱ অনুভৱ কৰোঁ, তেতিয়া আমি তৎক্ষণাত আক্ৰান্ত ব্যক্তিজনক যদি ORSটো সমাধানটো দিওঁ, এই সমাধানৰ পৰা সৈতে শৰীৰত পানীৰ অভাৱটো পূৰণ কৰাৰ লগতে প্ৰয়োজনীয় খনিজ পদাৰ্থখিনিও উপলব্ধিত হ'ব লাগিব বা উপলব্ধ থাকিব লাগিব। ডায়েৰিয়া বা ডিচেণ্টাৰী চিকিৎসা সহায় কৰে। কিছুমান আমাৰ বিশেষকৈ কেঁচুৱা বা শিশু ডায়েৰিয়া বা ডিচেণ্টাৰী সাধাৰণ সমস্যাখিনিত যদি আমাৰ ঘৰত বনোৱা ORSটো যদি আমি দিব পাৰোঁ বা ORSটো আমাৰ শৰীৰত থাকিবই লাগে, আচলতে ঘৰত ৰাখিবই লাগে। লাহে লাহে এই অৱস্থাত আপোনাৰ ডায়েৰিয়া সমস্যাটো হ'লে শিশুসকলক তৎক্ষণাৎভাৱে ORS সমাধান দিলে আপুনি আৰম্ভ কৰিব পাৰে আৰু ইয়াৰ ফলত
শিশুটো পানী কোনো ধৰণৰ নাটনি নহ'ব।